স্বামীৰ অত্যাচাৰৰ বলি হ'ল সুজাতা। এই মুহূৰ্তত লৈ আহিছোঁ এক গুৰুত্বপূৰ্ণ খবৰ, এক চাঞ্চল্যকৰ ঘটনা। মহানগৰীৰ জ্যোতিকুছিত চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে। স্বামীৰ অত্যাচাৰত পান গ'ল পত্নী সুজাতা দাসৰ। যৌতুকৰ দাবীত পত্নীক নিৰ্মম শাৰীৰিক অত্যাচাৰ কৰিছিল মানৱ প্ৰতিম দাসে। স্বামীৰ শাৰীৰিক অত্যাচাৰৰ মূৰ অৱস্থাত সুজাতাক ওদালগুৰিস্থিত নিজৰ ঘৰলৈ আনি চিকিৎসা কৰোৱাইছিল পিতৃ শচীন্দ্ৰ বনিয়াই। দেওবাৰে নিশা উন্নত চিকিৎসাৰ বাবে তেজপুৰৰ চিকিৎসা মহাবিদ্যালয়লৈ নিয়াৰ সময়তেই মৃত্যু হয় সুজাতাৰ। এই ঘটনাৰ সন্দৰ্ভত প্ৰতিম দাসৰ বিৰুদ্ধে ওদালগুৰি থানাত এজাহাৰ দাখিল কৰিছে সুজাতাৰ পৰিয়ালে। বৰ্তমান অভিযুক্ত স্বামীগৰাকীক আটক কৰিছে কুকুৰাজান আৰক্ষীয়ে। মৃত সুজাতাৰ মৃতদেহ মৰণোত্তৰ পৰীক্ষা সম্পূৰ্ণ হ'ব তেজপুৰ চিকিৎসা মহাবিদ্যালয়ত। স্বামীৰ শাৰীৰিক মানসিক অত্যাচাৰৰ কথা উল্লেখ কৰি পূৰ্বেও এজাহাৰ দিছিল সুজাতাই। সেই মুহূৰ্তত লৈ আহিছোঁ এক গুৰুত্বপূৰ্ণ খবৰ। স্বামীৰ অত্যাচাৰত পান গ'ল পত্নী সুজাতাৰ। যৌতুকৰ দাবীত পত্নীক নিৰ্মম শাৰীৰিক অত্যাচাৰ কৰিছিল মানস প্ৰতিম দাসে। বৰ্তমান আটক কৰিছে আৰক্ষীয়ে মানস প্ৰতিম দাসক। শাৰীৰিক অত্যাচাৰত মুমূৰ্ষৰ অৱস্থাত সুজাতাক ওদালগুৰিস্থিত নিজৰ ঘৰলৈ আনি চিকিৎসা কৰোৱাইছিল পিতৃ শচীন্দ্ৰ বনিয়াই। দেওবাৰে নিশা উন্নত চিকিৎসাৰ বাবে তেজপুৰ চিকিৎসা মহাবিদ্যালয়লৈ নিয়াৰ সময়তেই মৃত্যু হয় সুজাতাৰ। এই ঘটনাৰ সন্দৰ্ভত প্ৰতিম দাসৰ বিৰুদ্ধে ওদালগুৰি থানাত এজাহাৰ দাখিল কৰিছে সুজাতাৰ পৰিয়ালে। বৰ্তমান অভিযুক্ত স্বামীগৰাকীক আটক কৰিছে কুকুৰাজাৰ আৰক্ষীয়ে। নিউজ ডেস্ক ৰিপ'ৰ্ট, টুডে নিউজ 24।